Hey YouTube family, welcome or welcome back to our channel Daring Do. Namaskar hokoluke, mo nam Taskia aru aji moi mukhot ekmo nologake bohi asu jehetu aji moi eta makeup look dim. E blue color mekhela sator jor logot meta milai pini makeup look korim. Hetu apnalogok dim. Aru lastot mor kapur jor hoite mo apunak look to share korim. Bolo ami start koru. Etia moi first mo mukhon ma shave korim jehetu o ama mukhon okon okon mani nom thake etu ami apraile ama base to good flawless hoy first mo wet wipes to dim moi mukhon clean korim hoy ama dead skin cells eila apraile die kan shave kora optional hoy jun comfortable hoy etu use korbo pare nohole nai moi use koru Bombay shaving razor khub carefully apni shave korbo jehetu eyebrow dal thake আৰু শেভ কৰি স্কিনটো টানিব যিহেতু কাট হৈ যাব পাৰে দেখিব পাইছে ফেচটো আমি ৰেজাৰ দিয়ে হেৰি কৰিলে মানে ফেচটো ক্লিন লাগে মোৰ যিহেতু এক্টিভ এক্টিং আছে ইয়াত মই ইয়াত শ্বেভ নকৰোঁ বহুত জেণ্টেলকৈ কৰিব কৰাৰ ফেচটো আমি ক্লিন কৰিম ক্লিন কৰাৰ পাছত আমি ফেচ ৱাছ কৰাৰ পাছত আমি ক্লিন টাৱেল দি মুখখন ৱাইপ কৰি লওঁ ক্লিন মাপ পেপ কৰিম ফাৰ্ষ্ট মই স্নেল এচেন্স লৈছোঁ 4x তারপর মলম পমসা ময়েশ্চারাইজার আন্ডার আইস তো লগাই লব কিন্তু আন্ডার আইস ময়েশ্চারাইজ করলে বহুত ইম্পর্টেন্ট হয় ময়েশ্চারাইজ করার পর মই প্রাইমার লগাম মই নাইকা প্রেকনিয়া প্রাইমার তো লগাম এফোর্ডেবল হলো তো মানে প্রাইমার আপনি লগালে ব্লু হেভেনস প্রাইমার তো বহুত ভাল আছে সিলিকন বেসে হয় এটো ভাল হয় এটো লগাব পারে কিছুমান এফোর্ডেবল বস্তু দেখাই দিম ইয়াতে ভিডিওত যোনবিলাক আপোনালোকে ইউজ কৰিব পাৰে ভাল হয় নাইকা প্ৰাইমাৰটো এফোর্ডেবল আছে 549 সামথিং লো আমি লগত কৰিম যে স্কিনখন প্ৰেস কৰি দিব নেক্সট মোৰ ফাউণ্ডেশ্যন লম মই ফুল কভাৰেজ ফাউণ্ডেশ্যন লম যিহেতু মোৰ একনি স্পট আছে একনি মাৰ্কছ আছে মই ইউজ কৰিম মেবি নিউ ইয়ৰ 24 আৱাৰ সুপাৰ ষ্টেপ ফুল কভাৰেজ হয় ফাউণ্ডেশ্যনটো আপোনালোকে ফিট মি ফাউণ্ডেশ্যনটো ইউজ কৰিব পাৰে যাৰ মানে মাৰ্কছ নাই এইটো ভাল হয় মই যেতিয়া স্কিনটো মাছৰ গুচি যায় তেতিয়া মই এইটো ইউজ কৰোঁ ফাৰ্ষ্ট মই কনচিলাৰ ব্ৰাছ দি মই যিমানটো দৰকাৰী সিমানটো লগাই লগাই প্ৰথমতে অকণমান ষ্টাৰ্ট কৰিব দৰকাৰ হ'লে আপোনালোকে লগাই ল'ব পাৰে আৰু মই লিপটো ময়েশ্চাৰাইজ কৰিব পাহৰি গৈছোঁ মই ময়েশ্চাৰাইজ কৰি ল'ম লিপটো বেবি লিপছ মেকআপটো কৰি থাকোঁতে ময়েশ্চাৰাইজ কৰি ল'লে লিপটো ভাল আছে লিপষ্টিকটো বহুত ধুনীয়াকৈ ফ্ল'লেছ হয় মই ফাউণ্ডেশ্যন লগোৱা হ'ব মই এতিয়া কনচিলাৰ ল'ম কনচিলাৰত মোৰ দুটা অপশ্যন আছে এলেগ'ৰ প্ৰ' কনচিলাৰ এইটো পিয়'ৰ বেজত আছে আৰু চুইছ বিউটি মই হাইলাইটাৰৰ কাৰণে ইউজ কৰিম এইটো 03 হয় শ্বেডটো ফাৰ্ষ্ট মই আন্ডাৰ আইজত ইয়াৰ পাছত মই চুইচ বিউটি কনচিলাৰটো অকণমান লগাই ল'ম এইটো বেয়া নকৰিম আই লিপছটো নাপাহৰিব আই শ্বেডো লগালে বেছটো কনচিলাৰ লগাই দিলে আমাৰ আই কালাৰটো বহুত ধুনীয়াকৈ বনাব যিহেতু আমাৰ কনচিলাৰ লগা হৈ গ'ল মই পাউডাৰ লগাম লুজ পাউডাৰ মোৰ দুটা অপশ্যন আছে এইটো ফিট মি লাইট মিডিয়ামত আছে লুজ পাউডাৰ এটা মাৰ্ছ আছে ফিট মিটো মই ইউজ কৰিছোঁ আগতে কিন্তু মই মাৰ্ছটো ইউজ কৰি চাম এইটো বানানা পাউডাৰ হয় বানানা শ্বেডৰ হয় এইটো লুজ পাউডাৰ এনেকুৱা স্পঞ্জ এটা দিয়ে এইটো মই ইউজ কৰিম আজি এইটো বহুত ভাল আছে বহুত ফাইন পাৰ্টিকলছ আছে বহুত ভাল লাগিছে মই ইউজ কৰি এফৰ্ডেবল আছে এইটো বহুত মই যি যি প্ৰডাক্ট ইউজ কৰিছোঁ মই ডিছক্ৰিপশ্যন লিংকত দি দিম স্পঞ্জটো বহুত ভাল দিছে মাছ মাছ ব্ৰেণ্ডটো ভাল হয় এফৰ্ডেবলত বহুত ভাল লাগে এতিয়া ব্লাছ ল'ম ব্লাছত মোৰ অপশ্যন মোৰ দুটাই আছে এটা আছে কে বিউটি কে বিউটিটো বহুত চফ্ট হয় আৰু মোৰ আছে শ্বেড চফ্ট ইন এইটো শ্বেড বহুত ভাল শ্বেড হয় ইণ্ডিয়ান স্কিন টোনৰ কাৰণে এইটো শ্বেড পিচ পিচ কালাৰ আৰু এটা আছে মোৰ মাৰ্চ পেলেট
I belong in your first palette. Yet tinta ase, yet ase blush, highlighter, or bronze. Tinta ase, as in a blush to use cream. Pigmented as a blush too. এই ব্লাশটো লগত মই থ্রি ডি ব্লাশটো কনফার্ট লগাই ল'ম কালারটো কম ভাল আহিব ব্লাশ হৈ গ'ল তাৰপিছতে মই ব্ৰঞ্জ কৰিম ব্ৰঞ্জটো আছে মোৰ পুলা বিউটি এইটো ভাল হয় অঁ এইটো কোনো ভিডিঅ' এক্সপেন্সিভ আছে কিন্তু এইটো ভালে আছে ইয়াত যোনটো আছে এইটো এফৰ্ডেবলো আছে তিনিটাই পাই যায় এইটো আজি মই এইটো ইউজ কৰিম পেলেটটো আপুনি ল'ব পাৰে বিগিনাৰ্ছ ফ্ৰেণ্ডলি হয় বহুত ভাল হয় আমি এতিয়া মুভ কৰিম আই লগত যিহেতু মোৰ ওচৰত দুটা পেলেট আছে অপশ্যন এটা আছে হিলাৰী ৰোজা আৰু আছে মিকা কে পেলেট মুকা মিক্স এই দুটা পেলেট এফৰ্ডেবল আছে এইটো ভাল হয় খালি ইমান পিগমেণ্ট সব কালাৰ পিগমেণ্ট নাই খালি এনেই আপোনালোকে এফৰ্ডেবলত এইটো ল'ব পাৰে এইটো যদি মই যিহেতু মই ব্লু পিন্ধিছোঁ গ'ল্ডেনো আছে আজি মই ব্লু কালাৰ দি কৰিম সেই শ্বেপটো লৈছোঁ এইটো কালাৰ মই ব্লেণ্ড কৰি আপোনালোকক লুকটো দেখাই আছোঁ যিহেতু মই ব্লু কালাৰটো লগাম এতিয়া মই গোল্ডেন শ্বেপটো লৈ মই ইয়াত প্লেচ কৰি দিম গোল্ডেনটো লগাই মই আগে মই ইয়াত গোল্ডেন প্লেচ কৰিলোঁ আৰু ব্লু লগালোঁ এতিয়া মই আইলাইনাৰ অকণমানকৈ আইলাইনাৰ লগাম আইলাইনার লগার পিছত মই অকণমান আধা কাজল লগাম যাতে আইজটো অকণমান ডাঙৰ লাগে তাৰপৰা আমাৰ অলমষ্ট আইলো কমপ্লিট হ'ব হৈছে মাস্কাৰা বাকী আছে আৰু আইব্ৰু বাকী আছে ফাৰ্ষ্ট মই আইব্ৰু ভাল কৰি লওঁ ফাৰ্ষ্ট মই আইব্ৰু কম কৰিম কৰাৰ পাছত আকৌ ধুনীয়াকৈ কম কৰি ল'ব যাতে এক্সাৰচাইজখিনি ইয়াত লাগি যায় পুলি লগাত আমি লাষ্ট মাস্কাৰা লগাম আপোনালোকে আইলাইনাৰটো লগাব পাৰে মই লৰিয়েল ভলিউমাৰাছ লেছ পেৰাডাইজ মাস্কাৰা ইউজ কৰিছোঁ এইবিলাক বহুত ভাল আছে ফেক লেচেছ ল'ব নিচিনাই কৰি দিয়ে যিহেতু মই ইয়াত এক্সপেৰিয়েঞ্চ অকণমান লাগি গ'ল মই অকণমান গৈ পিনি এডাল ইয়াৰ পেট লৈ পিনি মুচি দিম তাৰপৰা যোনডাল ব্ৰাছেৰে আমি ফাউণ্ডেশ্যন লগাইছিলোঁ সেইডাল ব্ৰাছ অকণমান ৰান কৰি নিম যোনখিনি ফাউণ্ডেশ্যন লাগি আছিলে সেইখিনি ৰখাই দিম মোৰ লেছ কাৰ্লটো থাকি গ'ল যিহেতু একো নাই মই মাস্কাৰা লগোৱাৰ পাছতো কাৰ কৰিম অকণমান মাস্কাৰাখিনি শুকাব দিম লাষ্ট আমি লিপষ্টিক লগাম এখন ব্ৰেড এক্সট্ৰিম মই লিপষ্টিকখিনি মুচি ল'ম ৰেড কালাৰ মেবলিন ছুপাৰ ষ্ট্ৰিক ৰেড কালাৰ যিহেতু মোৰ মেকআপ অলমষ্ট কমপ্লিট হৈছে মোৰ হাইলাইটাৰ বাকী আছে হাইলাইটাৰ মই মাৰ্চৰে ইউজ কৰিম এইটো গ'ল্ডেন আৰু পিংক টনত আছে এতিয়া যিহেতু আমাৰ মেকআপ হৈ গ'ল মেকআপ ছেট কৰিবলৈ আমি ফিক্সাৰ ইউজ কৰিম নাও লাষ্টলি মই মোৰ চুলিখিনি ষ্টাইল কৰি আহিম এতিয়া মই বানটো বনাই আহিছোঁ অকণমান পাফ কৰি পিনি মই
Amazon pa kina hair oil extension dal lagaiso aru moi gajra lagaiso aru moi apnar final look tu dekhai. Like, share, or subscribe.